পঢ়িম আকাৰিকাৰ আগতে হয় আ আকাৰ ক যোগ আকাৰ ক তাকাৰে কা হসুই হসুইকাৰ ক যোগ হসুইকাৰ ক হসুইকাৰে কি দীৰ্ঘই দীৰ্ঘইকাৰ ক যোগ দীৰ্ঘইকাৰ দীর্ঘইকারে কি ডাঙর গাল মান কি হসৌ হসৌ হসৌকার ক যোগ হসৌকার দীর্ঘ দীর্ঘকার ক যোগ দীর্ঘকার ক দীর্ঘকারে ঘৰত পঢ়িব দেই আপোনালোকে হোমৱৰ্ক দিছোঁ আজি কাৰণে বাই বাই।